নমস্কাৰ স্বাগতম এয়া হৈছে দ্রুত সংবাদ ষ্টুডিঅত মই প্ৰাঞ্জল কেৰেলা বিস্ফোৰণত নিহতৰ সংখ্যা 3 জনৰ বৃদ্ধি কেৰেলাৰ বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰি এজনৰ আত্মসমৰ্পণ কেৰেলা আৰক্ষীৰ ওচৰত আত্মসমৰ্পণ 48 বছৰীয়া ডমিনিক মাৰ্টিনৰ আজি সৰ্বদলীয় বৈঠকৰ আহ্বান কেৰেলাৰ মুখ্যমন্ত্ৰী তিনিজনলৈ বৃদ্ধি পোৱাৰ এই ঘটনাক লৈ উদ্বিগ্ন সকলো মৃত্যু সংখ্যা যিহেতু এনেধৰণে বাঢ়িছে বিস্ফোৰণত এগৰাকী মহিলাৰ মৃত্যু হোৱাৰ বিপৰীতে চিকিৎসাধীন অৱস্থাত মৃত্যু হয় আন দুজনৰ মৃতকৰ ভিতৰত এটি 12 বছৰীয়া শিশু আছে 12 বছৰীয়া শিশুটি আইচিইউত চিকিৎসাধীন হৈ আছে কালামেশ্বৰী বিস্ফোৰণৰ সৈতে পেলেস্তানীৰ সংযোগ আছে নেকি তাৰ তদন্ত কৰা হ'ব ইফালে কেৰেলাৰ ধাৰাবাহিক বিস্ফোৰণৰ দায়িত্ব স্বীকাৰ কৰিছে এজন লোকে 48 বছৰীয়া ডমিনিক মাৰ্টিন নামৰ লোকজনে কোডাকাৰা আৰক্ষী থানাত আত্মসমৰ্পণ কৰাৰ খবৰ ইতিমধ্যে জনাইছো ধৰ্মীয় সভাৰ আন কিছু সংখ্যক নেতাৰে হোৱা সংঘাতৰ বাবে মাৰ্টিনে সংঘটিত কৰিছিল বিস্ফোৰণ এই বিস্ফোৰণৰ কথা ফেচবুক লাইভত স্বীকাৰ কৰে মাৰ্টিনে ধৰ্মীয় সভাৰ একাংশ নেতাই দেশ বিৰোধী কাৰ্যত জড়িত হোৱাৰ অভিযোগ তুলি মাৰ্টিনে সংঘটিত কৰিছিল বিস্ফোৰণ দক্ষিণ ভাৰতত বহুদিনৰ মূৰত সন্ত্ৰাসবাদীৰ আক্ৰমণ স্বাস্থ্যমন্ত্ৰী বিনা জৰ্জৰ নিৰ্দেশমৰ্মে কট্টায়াম মেডিকেল কলেজৰ পৰা বিশেষ চিকিৎসকৰ দল কালামেশ্বৰী মেডিকেল কলেজত উপস্থিত হৈ আহতসকলৰ চিকিৎসাৰ ব্যৱস্থা কৰে প্ৰথম অৱস্থাত পোনপটীয়াকৈ এটা গোটৰ আক্ৰমণ বুলি ভবা হৈছিল কিন্তু পাছত সেই ব্যক্তিজনে সেই আক্ৰমণৰ দায়িত্ব স্বীকাৰ কৰে অন্ধ্ৰপ্ৰদেশৰ বিজয়ানগৰমত ভয়ংকৰ ৰেল দুৰ্ঘটনাত নিহতৰ সংখ্যা 13 জনলৈ বৃদ্ধি দুখন যাত্ৰীবাহী ৰেলৰ সংঘৰ্ষত 5টাকৈ ডবাৰ ক্ষয়ক্ষতি বিশাখাপট্টনম ৰায়গড় যাত্ৰীবাহী ৰেল আৰু পালাচা এক্সপ্ৰেছৰ সংঘৰ্ষ ৰেল দুৰ্ঘটনাত আহত হৈছে অৰ্ধশতাধিক যাত্ৰী বিশাখাপট্টনম ৰায়গড় ৰেলৰ কেইবাটাও ডবা লাইনচ্যুত একেটা ট্ৰেকতে যাত্ৰা কৰিছিল দুয়োখন যাত্ৰীবাহী ৰেলে NDRFৰ লগতে আৰক্ষী প্ৰশাসনৰ উদ্ধাৰ অভিযান অব্যাহত দুৰ্ঘটনাত পতিত যাত্ৰীৰ উদ্ধাৰৰ বাবে নিশাই উপস্থিত হৈছিল আন এখন ৰেল তামিলনাডুৰ মুখ্যমন্ত্ৰী এম কে ষ্টেলিনৰ এক্স যোগে কেন্দ্ৰীয় চৰকাৰৰ সমালোচনা ইটোৰ পিছত সিটোকৈ সংঘটিত হৈ আহিছে ৰেল দুৰ্ঘটনা চলিত বৰ্ষৰ জুনত বালাচৰৰ পিছত আকৌ বিজয়ানগৰৰ এনেধৰণৰ ৰেল দুৰ্ঘটনা সংঘটিত হোৱাক লৈ তেওঁ দুখ প্ৰকাশ কৰে ইফালে ৰেল বিভাগৰ বিষয়াই জনোৱা অনুসৰি একেটা ট্ৰেকতে চলি আছিল দুখন ৰেল পিছত আহি থকা ৰেলখনে ছিগনেল ভংগ কৰি পিছফালৰ পৰা খুন্দা মাৰি আনখন ৰেলত দুৰ্ঘটনাত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শোক প্ৰকাশ নিহতসকলৰ আত্মীয়লৈ 10 লাখৰ সাহায্য অন্ধ্ৰপ্ৰদেশ চৰকাৰৰ প্ৰাক্তন শিক্ষামন্ত্ৰী তথা গড়কাপ্তানী মন্ত্ৰী শৰৎ বৰকটকীৰ দেহাৱসান জি এম চি এইচত শেষ নিশ্বাস ত্যাগ নিশা ডেৰ বাজি যোৱাৰ সময়তেই তেওঁ ইহলীলা সম্বৰণ কৰে 16 অক্টোবৰৰ পৰা জি এম চি এইচত চিকিৎসাধীন হৈ আছিল প্ৰাক্তন মন্ত্ৰীগৰাকী 88 বছৰ বয়সত শেষ নিশ্বাস ত্যাগ বৰ্ষীয়ান ৰাজনীতিক শৰৎ বৰকটকীৰ আজি জি এম চি এইচৰ পৰা ৰাজীৱ ভৱনলৈ নিয়া হয় শৰৎ বৰকটকীৰ নশ্বৰতে ৰাজীৱ ভৱনত শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিবলৈ বহুলোকে অংশ ভিৰ কৰে সোণাৰীতে শেষকৃত্য সম্পন্ন হ'ব শৰৎ বৰকটকীৰ একেৰাহে 5 বাৰৰ কংগ্ৰেছৰ সোণাৰী বিধায়ক আছিল বৰকটকী তৰুণ গগৈৰ কাৰ্যকালত গড়কাপ্তানী মন্ত্ৰী আছিল 2015 চনত শিক্ষামন্ত্ৰীৰ দায়িত্বটো আছিল শৰৎ বৰকটকী 2016 চনত তপন গগৈৰ হাতত পৰাস্ত হৈছিল বৰকটকী আজি অভিশপ্ত 30 অক্টোবৰৰ 15 বছৰ 2008 চনত আজিৰ দিনটোতে ধাৰাবাহিক বিস্ফোৰণে কঁপাই গৈছিল ৰাজ্য বিস্ফোৰণত প্ৰাণ হেৰুৱাইছিল 81জন লোকে আৰু লগতে আহত হৈছিল 470 জন লোক গণেশগুৰিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন গণেশগুৰি আৰু পাণবজাৰৰ লগতে কোকৰাঝাৰ বঙাইগাঁও আৰু বৰপেটা ৰোডতো সংঘটিত হৈছিল বিস্ফোৰণ ধাৰাবাহিক বিস্ফোৰণৰ ভয়াৱহ স্মৃতিয়ে আজিও আতংকিত কৰে ৰাজ্যবাসীক আন বছৰৰ দৰে এইবেলিও বোমা বিস্ফোৰণত নিহত লোকসকলক সুৰিছে পৰিয়াল তথা ৰাইজে আলফা স্বাধীনত যোগদান মৰাণৰ এজন যুৱকৰ পলাশ কোঁৱৰ নামৰ এজন যুৱকৰ যোগদানৰ সন্দেহ পত্নী আৰু কন্যাক এৰি আলফা স্বাধীনত যোগদান 24 অক্টোবৰত পূজা চাবলৈ বুলি ঘৰৰ পৰা ওলাই গৈছিল যুৱকজন পলাশ কোঁৱৰৰ ঘৰ মৰাণৰ বৰপথাৰ দামৈখাটে ক্ষিপ্ৰগতিত জুৰিয়াৰ আমদাদুল হত্যাকাণ্ডৰ তদন্ত গুৱাহাটীত 3জনক আৰু জখলাবন্ধাত 1জনক আটক কৰি আৰক্ষীৰ অনুসন্ধান অব্যাহত মূল অভিযুক্তক গ্ৰেপ্তাৰৰ পিছতহে পোহৰলৈ আহিব হত্যাকাণ্ডৰ মতে আমদাদুল হত্যাকাণ্ডত এই পৰ্যন্ত 4জনক আটক কৰি সোধপোছ অব্যাহত ৰাখিছে আৰক্ষীয়ে গুৱাহাটীত 3জনক আৰু জখলাবন্ধাত 1জনক আটক কৰিছে আৰক্ষীয়ে গুৱাহাটীৰ কিন্নৰ কাণ্ডৰ লিংকত জখলাবন্ধাত কৰায়ত্ত ৰাধা নামৰ এগৰাকী কিন্নৰক এতিয়াও চাদত পৰা নাই মূল অভিযুক্ত উল্লেখযোগ্য যে শুকুৰবাৰে চান্দমাৰীত উদ্ধাৰ হৈছিল আমদাদুল ৰহমানৰ মৃতদেহ দুৰ্বৃত্তই হত্যা কৰি বস্তাত বান্ধি নলাত পেলাই দিছিল মৃতদেহটো মৃতদেহৰ ডিঙিত আছিল কেইবাটাও চোকা অস্ত্ৰৰ আঘাতৰ চিন নিশা চান্দমাৰী থানাত আৰক্ষী আয়ুক্ত দিগন্ত বৰা উপস্থিত হৈ তদন্তৰ বুজ লয় এতিয়াও জালত পৰা নাই মূল অভিযুক্ত শুকুৰবাৰে চান্দমাৰীত উদ্ধাৰ হৈছিল আমদাদুল ৰহমানৰ মৃতদেহ আটকাধীন ৰজী মহিমা ৰাধাসহ 4জনক জেৰা অব্যাহত মহানগৰীত পুনৰ হিট এণ্ড ৰাণৰ ঘটনা চন্দ্ৰপুৰত নিশা বৃদ্ধাক মহতিয়াই পলাল 4চকীয়া বাহন আহত বৃদ্ধাগৰাকীৰ নাম গংগা চৌধুৰী আহত বৃদ্ধাগৰাকীক সংকটজনক অৱস্থাত জি এম চি এইচত ভৰ্তি মায়ঙৰ দিশৰ পৰা গুৱাহাটী অভিমুখী এখন ভেনু বাহনে মহতিয়ালে বৃদ্ধাগৰাকী
আইসিসি বিশ্বকাপত অপ্রতিরোধ্য ভারত একেরাহে ছখন মেচত জয়লাভ কৰি পইণ্ট তালিকাৰ শীৰ্ষত আছে টিম ইণ্ডিয়া দেওবাৰে অনুষ্ঠিত এখন খেলত ভাৰতৰ হাতত পৰাস্ত 2019ৰ বিশ্ব চেম্পিয়ন ইংলেণ্ড টিম ইণ্ডিয়াই 100 ৰানত পৰাস্ত কৰে বাটলাৰ বাহিনী দেওবাৰৰ খেলখনত ইংলেণ্ডক ভাৰতে দিছিল মাত্ৰ 230 ৰানৰ টাৰ্গেট ভাৰতৰ বলিং বিক্ৰমত 129 ৰানতেই অল আউট হয় ইংলেণ্ড ধাৰাবাহিকভাৱে ছখন খেলত জয়লাভ কৰি শীৰ্ষত আছে টিম ইণ্ডিয়া ইফালে অহা 2 নৱেম্বৰত শ্ৰীলংকাৰ বিৰুদ্ধে অৱতীৰ্ণ হ'ব ভাৰত ইন্দ্ৰাণী তহবিলদাৰ কাণ্ডৰ তদন্তত ব্যৰ্থ মহানগৰ আৰক্ষী দুমাহৰ পিছতো সন্ধান নোলাল মূল অভিযুক্তৰ অভিমন্যু দাসৰ চাটকো বিচাৰি নাপালে আৰক্ষীয়ে বৰ্তমানে পলাতক অন্যতম অভিযুক্ত কুলদীপ দাস আদালতে থপকি ৰৈছে ইন্দ্ৰাণী কাণ্ডৰ তদন্ত মহানগৰীৰ মদঘৰিয়াত উদ্ধাৰ এজন লোকৰ মৃতদেহ মদঘৰিয়াৰ শিশু বিদ্যা নিকেতন স্কুলৰ সন্মুখত ৰখাই থোৱা এখন বাহনত উদ্ধাৰ মৃতদেহটো মৃত লোকজন নাৰেংগী শান্তিনগৰৰ বাসিন্দা সমৰ ৰঞ্জন দাস বুলি জানিব পৰা গৈছে হামাছৰ শিক্ষামন্ত্ৰী উপসভাপতিক গ্ৰেপ্তাৰ কৰাৰ খবৰ আহিছে ইজৰাইলে গ্ৰেপ্তাৰ কৰিছে হামাছৰ শিক্ষামন্ত্ৰী ইছমাইল হানিহেকক হামাছৰ উপসভাপতি নাছেৰ আল দিন আল ছাৰকো গ্ৰেপ্তাৰ কৰিছে মানৱ ঢালৰ পিছত এইবাৰ হামাছে হস্পিটেলসমূহক ঢাল হিচাপে ব্যৱহাৰ কৰাৰ তথ্য পোৱা গৈছে দেওবাৰৰ আৰম্ভণিৰ পৰা ছিৰিয়াৰ পৰা ইজৰাইললৈ নিক্ষেপ ক্ষেপণাস্ত্ৰ ছিৰিয়াই ইজৰাইলৰ উত্তৰ দিশৰ পৰা চলাই আছে আক্ৰমণ ইয়াৰ প্ৰত্যুত্তৰত ইজৰাইল ডিফেন্স ফৰ্চে কৰিছে ভয়ংকৰ আক্ৰমণ ছিৰিয়াৰ কেইবাটাও স্থানত বিমানেৰে বোমাবৰ্ষণ ইজৰাইলৰ উত্তৰ গাজাত স্থলপথেদি অভিযান চলাইছে ইজৰাইল ডিফেন্স ফৰ্চে বৃহৎ সেনাৰ দলে স্থলপথেদি উত্তৰ গাজাত প্ৰৱেশ কৰিছে কেইবাটাও হামাছৰ ঘাটি উৎখাত কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে হামাছৰ এণ্টি টেংক মিছাইল লঞ্চ পেডতো আক্ৰমণ ইজৰাইলৰ হামাছ আৰু ইজৰাইলৰ যুদ্ধৰ মাজতে পুনৰ আমেৰিকাৰ সহমত পোষণ ইজৰাইল বা গাজালৈ সৈন্য প্ৰেৰণ কৰাৰ কোনো সিদ্ধান্ত নাই আমেৰিকাৰ উপ ৰাষ্ট্ৰপতি কমলা হেৰিছে প্ৰকাশ কৰিছে এই কথা ইফালে পেলেষ্টাইনীসকলৰ মাজত মৃত্যু হোৱা লোকৰ সংখ্যা 8,000 অতিক্ৰম কৰিছে ইজৰাইলৰ সেনাই প্ৰকাশ কৰা অনুসৰি দেওবাৰে গাজাত শতাধিক সন্ত্ৰাসবাদীক হত্যা কৰিছে স্থলপথেদি চলোৱা অভিযানত সমূহ সমৰত কৰিছে হামাছৰ সদস্য শতাধিক হামাছৰ সন্ত্ৰাসবাদীক সুৰংগ পথত বাধা দি হত্যা কৰা হয় এটা অট্টালিকাত লুকাই থকা 20 সন্ত্ৰাসবাদীকো হত্যা কৰে ইজৰাইলে সোমবাৰে পুৱা ইজৰাইলে দক্ষিণ ছিৰিয়াৰ একাধিক স্থানত আক্ৰমণ কৰে বিমানেৰে প্ৰচণ্ড বোমাবৰ্ষণ কৰে ছিৰিয়াৰ দক্ষিণ অঞ্চলত উল্লেখযোগ্য যে হামাছৰ লগতে ছিৰিয়া আৰু লেবাননেও আক্ৰমণ চলাই আছে ইজৰাইলত ছিৰিয়াই ইজৰাইলৰ ভূখণ্ডলৈ নিক্ষেপ কৰিছে ৰকেট মিছাইল আদি এদিনীয়া ভ্ৰমণসূচীলৈ গুৱাহাটীত উপস্থিত ভাৰতৰ উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰ বায়ুসেনাৰ বিশেষ বিমানযোগে বৰ্ষাৰ বিমানবন্দৰত উপস্থিত হৈ উপ ৰাষ্ট্ৰপতিগৰাকী গুৱাহাটীত অনুষ্ঠিত বহুকেইটা অনুষ্ঠানত অংশগ্ৰহণ উপ ৰাষ্ট্ৰপতিগৰাকীৰ শিৱসাগৰত মাজনিশা ভয়ংকৰ পথ দুৰ্ঘটনা দিখৌ দলঙত দুৰ্ঘটনাত পতিত বাইক আৰোহী দুৰ্ঘটনাত থিতাতে নিহত হয় এজন 22 বছৰীয়া যুৱক নিহত যুৱকজন তিয়ক ঔগুৰি বৰম বৰমথুৰী গাঁৱৰ হেমকান্ত মিনি এটা ব্যক্তিগত প্ৰতিষ্ঠানত কেয়াৰটেকাৰ আছিল হেমকান্ত বালিপুৰাৰ এখন সংৰক্ষিত বনাঞ্চলত চলিছে বন ধ্বংসযজ্ঞ বনাঞ্চলৰ মূল্যৱান গছ এফালৰ পৰা কাটি তহিলং কৰিছে চোৰাং কাঠ মাফিয়াই অসম অৰুণাচল সীমান্তৰ বালিপুৰা সংৰক্ষিত বনাঞ্চলত সম্প্ৰতি অবাধ গতিত চলিছে বন ধ্বংসযজ্ঞ কটন বিশ্ববিদ্যালয়ৰ এক অনুষ্ঠানত অংশ উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰৰ কটন বিশ্ববিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলৰ সৈতে মত বিনিময় উপ ৰাষ্ট্ৰপতিগৰাকীৰ 11:30 বজাৰ পৰা শিক্ষাৰ্থীসকলৰ সৈতে মত বিনিময়ত অংশ লয় উপ ৰাষ্ট্ৰপতিগৰাকীয়ে দমকা আৰক্ষীৰ অভিযানত ড্ৰাগছসহ আটক হৈছে এটা সৰবৰাহকাৰী উদ্ধাৰ কৰিছে 4টা কণ্টেইনাৰ আৰু এটা মোবাইল ফোন আটক কৰিছে আলী হুছেইন নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰী দমকা চহৰৰ 10 নম্বৰ ৱাৰ্ডত চলাইছিল অভিযান ঢেকিয়াজুলিৰ কেহেৰু খণ্ডাত পুৱাই চাঞ্চল্যকৰ ঘটনা পেট্ৰল ডিপুত ডকাইতি কাৰ্য সংঘটিত কৰিবলৈ অহা 3 অস্ত্ৰধাৰী ডকাইতক খেদি খেদি কৰায়ত্ত পিষ্টলসহ 3টা ডকাইতক আটক কৰিলে ৰাইজে আটক কৰা ডকাইতকেইটা দিব্যজ্যোতি ৰাভা ইব্ৰাহিম আলী আৰু সুবিন মেচ ছবিৰ সমালোচকৰ ৰূপত কংগ্ৰেছৰ সভাপতি ভূপেন বৰা কংগনা ৰাণাৱত আৰু যতীন বৰাৰ চিনেমা ৰাইজে কিয় নাচায় তাৰ ব্যাখ্যা ভূপেন বৰা মোদীৰ কথা ভালকৈ কয় বাবে ৰাইজে বৰ্জন কৰিছে কংগনাৰ ছবি যতীন বৰাৰ সংগ বেয়া বাবে চিনেমা নাচায় ৰাইজে মৰিয়নীত কংগ্ৰেছৰ বাগানে বাগানে কাৰ্যসূচী বাগানে বাগানে কাৰ্যসূচীত অংশগ্ৰহণ কৰি বিজেপিৰ বিৰুদ্ধে সৰব কংগ্ৰেছ নেতাকৰ্মী মৰিয়নীৰ কঁঠালগুৰি চাহ বাগিচাৰ প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় কংগ্ৰেছৰ বিশাল সভা যোৰাবাট আৰক্ষীৰ জালত বিলাসী কিয়া বাহনসহ গোধন সৰবৰাহকাৰী বিলাসী বাহনেৰে অবৈধভাৱে গৰু সৰবৰাহৰ চেষ্টা ধৃত সৰবৰাহকাৰীটো বাহনৰ চালক বাহাৰুল ইছলাম নম্বৰ প্লেটবিহীন বাহনখনেৰে কৌশলেৰে সৰবৰাহ কৰিছিল 4টা গৰু লৌহমানৱ চৰ্দাৰ বল্লভভাই পেটেলৰ জয়ন্তী উপলক্ষে ৰাষ্ট্ৰীয় একতা দিৱস পালন তিনিচুকীয়াত আৰক্ষীৰ উদ্যোগত অনুষ্ঠিত কৰা হয় মাৰাথন দৌৰ এই মাৰাথন দৌৰত অংশ লয় আৰক্ষী চি আৰ পি এফ বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল
Udalguri Zilat, Hati Manhor Sanghate Tibro Rup Dharan Korise, Protidine Ho Ho Krishibhumit Ropon Kora Dhan Kheti, Bonoriya Hatir Zake Khai Tohilon Korise, Debore Nikha Nonorika Sansolat, Brihot Hatir Zake Dhan Khai Tohilon Kore. Hibohagor Ritiyake Horaguri Saporit Luitor Bhoyankor Gora Khohonia, Brahmaputor Khohonia Jagose Bigha Bigha Krishibhumi, Kazinimur Bagano Nisinno Hoat, Hahakar Lagise Khetiyokokolor Majot, Brahmaputor Jolostor Hras Hoi Ohat, Khohoniyae Bhoyankor Rup Dharan Korise. দেবৰে নিখা হাজুৰ অভয়প্ৰদ ভয়ংকৰ ঘটনা পানী খাইতি বিলৰ সমীপত ৰহস্যজনকভাৱে চলি উঠিল হোন্ডা কোম্পানীৰ এখন চাৰিচকে বাহন অগ্নিনিৰ্বাপক বাহিনীয়ে জুই নিৰ্বাপন কৰে যদিও বাহনখন সম্পূৰ্ণৰূপে ভস্মীভূত হয় বাহনখনৰ গৰাকীৰ নাই কুংকুত্ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে কাছাৰত কংগ্ৰেছৰ তৎপৰতা কাছাৰত কংগ্ৰেছ দলে অনুষ্ঠিত কৰিছে বিশাল গণসমাৱেশ ছাইয়া সমষ্টিত অনুষ্ঠিত সমাৱেশত ভাগ লৈ প্ৰদেশ কংগ্ৰেছ সভাপতি ভূমেন বৰাই গণসমাৱেশত বিজেপি দলক তীব্ৰ সমালোচনা ভূপেন বৰাৰ Israel Hamas Sudhar Mazote Mumbai Palestine Homotokor Protibat Mumbai Sumumbrai Onslaught Palestine or Homotokor Brihot Hankok Musulman Homotohoi Israel or Akromonor Pirutitari Protibat Kapostakarelu Kopre Nolbari Guakusir Hilputaborit Noikos Ranto Football Protizukita Nika Hussein Ali Horoni Football Kel Sabula Hill Potadik Trira Premi Kohinur Suba Hongko Aruputival or Tugot Football Kel Suranto Kelkonot Guga Ansoli Krira Hongko Bizoihoi অত্যাবশ্যক সামগ্ৰীৰ মূল্যবৃদ্ধিয়ে জৰুলা কৰিছে সাধাৰণ জনতাক গহপুৰ বাকৰি দলনিত বহুলোকে মূল্যবৃদ্ধিৰ সন্দৰ্ভত প্ৰকাশ কৰিছে প্ৰতিক্ৰিয়া আলু পিয়াজৰ দামে এতিয়া বিপদত পেলাইছে জনতাক যোগান বিভাগক কঠোৰ সমালোচনা জনতা বায়ুসেনা বাহিনীৰ এজন অৱসৰপ্ৰাপ্ত কৰ্মচাৰীৰ প্ৰশংসনীয় কাৰ্য নিজ হাতেৰে বাহিৰে তৈয়াৰ কৰিছে মহৎ লোকৰ প্ৰতিচ্ছবি অসমীয়া সমাজ জীৱনত ব্যৱহৃত বহু সামগ্ৰীও প্ৰস্তুত কৰিছে লোকজনে হৰেন্দ্ৰ নাথ চৌধুৰী নামৰ লোকজনে দেখুৱাইছে নিদৰ্শন বটদ্ৰৱাৰ ভকতগাঁও কেওটখেল নামঘৰৰ বাৰ্ষিক প্ৰতিষ্ঠা দিৱস চাৰিদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈছে বাৰ্ষিক প্ৰতিষ্ঠা দিৱস অনুষ্ঠানৰ লগত সংগতি ৰাখি শিশুসকলৰ দ্বাৰা অভিনীত অংকীয়ানাট অংগদৰ চন্দ্ৰ প্ৰতিজ্ঞা মঞ্চস্থ কৰা হয় বিৰোধী দলৰ একত্ৰীকৰণে কোনো ক্ষতি কৰিব নোৱাৰে বিজেপি মিত্ৰজোঁটক বিৰোধীৰ ঐক্যবদ্ধতাই লাভহে কৰিব বিজেপি মিত্ৰজোঁটক এই মন্তব্য বিটিআৰ প্ৰধান প্ৰমোদ বড়োৰ বিৰোধী দলসমূহ একত্ৰিত হলেও বিজেপি মিত্ৰজোঁটৰ একো ক্ষতি নহয় বুলি মন্তব্য হস্তি মানুহৰ সংঘাতে গোৱালপাৰাত ভয়ংকৰ ৰূপ ধাৰণ কৰিছে অসম মেখেলৰ সীমান্তৰ ঠাকুৰবিলা গাঁৱত হাতীৰ তাণ্ডৱ বিগত কেইবাদিনো ধৰি সন্ত্ৰাস সৃষ্টি কৰি আহিছে হাতীয়ে পথাৰৰ পকা ধান খাই তহিলন কৰিছে হাতীৰ চাকে নুমলীগড়তো জটিল ৰূপ ধাৰণ কৰিছে এতিয়া হাতী মানুহৰ সংঘাতে আধা পকা খালি ধান খাবলৈ দৈনিক পথাৰত নামিছে দলে বলে বদৰীয়া হাতী মৰঙীৰ মিৰিপথাৰ ঢলা কছাৰী অঞ্চলত হাতীয়ে উপদ্ৰৱ চলাইছে ওজাগৰে থাকি পহৰা দিবলগীয়া হৈছে ৰাইজে ধুবুৰীৰ এখন বিদ্যালয়ত উন্নয়নৰ নামত চলিছে ধ্বংসযজ্ঞ শ্ৰেণীকোঠা নিৰ্মাণৰ পূৰ্বেই ভাঙি দিলে দুটাকৈ কোঠা যাৰ পৰিণতিত আধাতে বিদ্যালয় ছুটি দিবলগীয়া হৈছে ধুবুৰীত শ্ৰীৰামপুৰৰ পৰা ধুবুৰী হৈ মেঘালয়লৈ যোৱা পথ নিৰ্মাণৰ বাবে ভাঙিলে বিদ্যালয়ৰ কোঠা আন্তঃৰাষ্ট্ৰীয় বজাৰত 350 টকীয়া মূল্যৰ লাৱণ্য নামৰ ধানৰ পৰীক্ষামূলক খেতি মাজুলীত বিভিন্ন প্ৰজাতিৰ থলুৱা ধান খেতিৰে ভৰাই তুলিছে মাজুলীৰ ফলোতমাৰা পথাৰ কেইবাবিধ নতুন ধানৰ খেতিৰে মাজুলীৰ কৃষকে দেখুৱাইছে সুমন হাজুৰ কুলহাটীত গ্ৰাম্য ক্ৰীড়া গুৰু সন্মান প্ৰদান বিশিষ্ট ক্ৰীড়া সংগঠক সমাজসেৱক বাসুদেৱ ঠাকুৰীয়াক গ্ৰাম্য ক্ৰীড়া গুৰু সন্মান ক্ৰীড়া সাধক শীৰ্ষক এখন অভিনন্দন গ্ৰন্থও উন্মোচন কৰা হয় অনুষ্ঠানত জাগৃতৰ 37তম ৰাষ্ট্ৰীয় ঘাইপথত মৃতদেহ উদ্ধাৰ ডিভাইডাৰত থকা এজোপা গছত ওলমি থকা অৱস্থাত উদ্ধাৰ মৃতদেহটো দুৰ্বৃত্তই হত্যা কৰি ওলমাই থৈ যোৱাৰ সন্দেহ কৰিছে প্ৰত্যক্ষদৰ্শীয়ে আৰক্ষী উপস্থিত হৈ তদন্ত কৰিছে ঘটনা পুনৰ ৰাজ্যত লাভ জেহাদৰ ঘটনা নিচকে হিন্দু বুলি পৰিচয় দি এগৰাকী হিন্দু নাবালিকাক পলুৱাই নিলে জাজৰিত বটদ্ৰোৱাৰ পানবাৰী গাঁৱৰ ইদুল হুছেইন নামৰ যুৱকজনে সংঘটিত কৰিছে এই ঘটনা অভিযুক্ত যুৱকজনক ইতিমধ্যে আৰক্ষী আটক কৰিছে বহুজাতিক কোম্পানীৰ বিৰুদ্ধে অসম জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদ বহিৰাজ্যত থকা কোম্পানীৰ শ্বপিং মলত অসমৰ সামগ্ৰী বিক্ৰী কৰাৰ দাবী অসমৰ থলুৱা সামগ্ৰী বহিৰাজ্যৰ শ্বপিং মলত ৰখাৰ এমাহৰ সময়সীমা বান্ধি দিলে জাতীয়তাবাদী যুৱ ছাত্ৰ পৰিষদে ৰাষ্ট্ৰীয় একতা দিৱসৰ সৈতে সংগতি ৰাখি আৰক্ষীৰ হাফ মাৰাথন কোকৰাছাৰ আৰক্ষীয়ে হাফ মাৰাথন উলিয়ালে সোমবাৰে লৌহ মানৱ চৰ্দাৰ বল্লভ ভাই পেটেলক সোঁৱৰি আয়োজন কৰিলে ৰাষ্ট্ৰীয় একতা দিৱস বিবাহ অনুষ্ঠানত ন বোৱাৰীয়ে কৰিলে গ্ৰন্থ উন্মোচন উপহাৰ লোৱাৰ বিপৰীতে অতিথিসকলক ওলোটাই দিলে একোখনকৈ কিতাপ কাৰ্বি আংলং সীমান্তৱৰ্তী বৰহাও গাঁৱত অনুষ্ঠিত হ'ল এখন ব্যতিক্ৰমী বিবাহ সাহিত্যিক মুস্তফা আহমেদৰ পুত্ৰৰ বিয়া পাতিলে ব্যতিক্ৰমীভাৱে ক্ৰিষ্টিয়ানো ৰোনাল্ডোৰ সৈতে বক্সিং মেচ চালে বলিউডৰ অভিনেতা সলমান খানে টাইছন ফিউৰি আৰু ফ্ৰান্সিছ গানৰ মাজত অনুষ্ঠিত বক্সিং মেচত দেখা গ'ল সলমান খানক ফুটবলাৰ ক্ৰিষ্টিয়ানো ৰোনাল্ডোকো দেখা গ'ল সলমান খানৰ সৈতে
আগরতলা ভারত আর উত্তর পূর্বাঞ্চলের বাবে অতিক্ষম বাংলাদেশের পর প্রথমখন রেলে ভারত প্রবেশ করলে ত্রিপুরা হয়ে বাংলাদেশের গঙ্গানগর স্টেশনের পর রওনা হওয়া রেল সোমবারে পুয়া আগরতলার নিশ্চিন্তপুরত উপস্থিত হয় আহোম স্বর্গদেব প্রতাপ সিংহ 1538 সকত নির্মাণ করা চামধরাগড় সংকটত অস্তিত্বর সংকটত ভুগিছে আহোম সাম্রাজ্যের দিনরে চামধরাগড়ে 37 নম্বর ঘাইপথে দ্বীখণ্ডিত করা গড়টোর ঘর নির্মাণ করেছে একাংশই গছ গছনি কাটি তহিলং করেছে গড়টো মধ্যযুগত আহোম রাজত্বকালতে প্রতিরক্ষার বাবে নির্মাণ করেছে চামধরাগড় সরকারের অমনোযোগিতার বাবে এই গড় এতিয়া বিদখলকারী কবলত গড়টোত থাকা গছ গছনি সমূহ কাটি নাইকিয়া করলে একাংশ লোকে প্রত্নতত্ত্ব সঞ্চালকালয়ে বিষয়টোত গুরুত্ব নিদিয়ার অভিযোগ সদৌ অপ্রাদেশীকৃত শিক্ষক কর্মচারী সন্থার প্রতিবাদ সোমবারে গুৱাহাটীর সচলর ধর্ণাস্থলীত বিভিন্ন দাবী সম্পর্কত ধর্ণা দিয়ে 2017 সনের পদ প্রাদেশিকীকরণ আইনের পূর্ণাঙ্গ সংশোধনের দাবি আন কেবাটাও দাবি জানায় সংস্থাটি নিশা গোলাঘাটের চিকিৎসালয়ত চাঞ্চল্যকর ঘটনা স্বাস্থ্য বিভাগের বিষয়া বলে পরিচয় দিবলে আহি বিপদত এজন লোক গৌতম শর্মা নামের লোকজনক ধরি বান্ধি কটাই দিলে আরক্ষীক স্বাস্থ্য বিভাগের পরিচয়পত্র দেখাব নোৱাৰিলে লোকজনে ইফালে গোলাঘাট আরক্ষীর লোকজনক এরি দিয়ার অভিযোগ হসপিটাল কর্তৃপক্ষ সমঝাই দিয়ার পিছতে এরি দিয়ে কুশল শর্মা নামের লোকজনক গৌতম শর্মা বলে নিজকে চিনাকি দিয়েছিল নিজকে স্বাস্থ্য বিভাগের বিষয়া বলে চিনাকি দিয়েছিল লোকজনে চকলেট খুয়াই কুকরাচরত নাবালিকাক ধর্ষণ এজন লোকর টাইলস মিস্ত্রির যোগালির রূপত অহা এজন লোকর ঘৃণনীয় কার্য প্রথমতে অপহরণ করে তারপর ধর্ষণ করে নাবালিকাগীক রাইজে আটক করে ধর্ষণকারী আনোয়ার হোসেনক গতাই দিলে আরক্ষী মঙ্গলবার হরিনামর ধ্বনিরে মুখরিত হব শিবসাগর শহর শিবসাগর বোর্ডিং খেলপথারত পাঁচদিনিয়া কার্যসূচী অনুষ্ঠিত হয়েছে মহাপালনাম নির্মাণ করা হয়েছে 2500 ভকত বৈষ্ণব বহিবা বিশাল মণ্ডপ ভকত বৈষ্ণবক আদরিবলে ব্যস্ত উদ্যোক্তাসকল পিঁয়াজৰ অভাৱনীয় মূল্যবৃদ্ধিৰ বিৰুদ্ধে সৰব নগাঁও জিলা কৃষক মুক্তি সংগ্ৰাম সমিতি চৰকাৰক তীব্র সমালোচনা সংগঠনটোৰ যোগান মন্ত্ৰী ৰঞ্জিত দাস অধ্যক্ষ মন্ত্ৰী আখ্যা কৃষক মুক্তিৰ ৰহাত মূল্যবৃদ্ধিৰ বিৰুদ্ধে সৰব হল কৃষক মুক্তি সংগ্ৰাম সমিতি চাহবাগিচা উদ্যোগিত অঞ্চলত ফুটবল জনপ্ৰিয়কৰণৰ বিশেষ পদক্ষেপ প্ৰতিভাৱান খেলুৱৈসকলৰ বাবে বিশেষ পদক্ষেপ তিনিচুকীয়াৰ দিনজান স্পৰ্টছ ক্লাবৰ বাগিচাৰ অঞ্চলৰ অনুৰ্ধ 17 বছৰ ল'ৰা আৰু ছোৱালী উভয়কে ফুটবল খেলাৰ বাবে দিলে মঞ্চ জাতি জনগোষ্ঠীর নৃত্য গীতের জীপাল হল বাক্সার মুসলপুর সমন্বয়ের তীর্থত পরিণত হল মুসলপুর বাক্সা জেলা দিবসত উদ্ভাগিত হল জাতি জনগোষ্ঠীর সংস্কৃতির 2003 সনের আজির দিনটে গঠন হয়েছিল বাক্সা জেলা এগারী সেনা জওয়ানের মৃত্যুক লো সমগ্র পুরনি গুদামত শোকর ছাঁ রেবতী রঞ্জন বরা নামের সেনা জওয়ানের কর্তব্যরত অবস্থাতে মৃত্যু রেবতী রঞ্জন বরার ঘর পুরনি গুদাম বরাচুকত উচ্চ রক্তচাপজনিত কারণত অসুস্থ হয়েছিল লোকজন বিলাসীপাড়াত খেদি খেদি আটক করে দুজন পিস্তলধারী দুর্বৃত্ত 17 নম্বর রাষ্ট্রীয় ঘাইপথৰ নাটপথাৰ নাটপাড়াৰ আটক করে আরক্ষে তিনি যাই সক্রিয় গুলি এটা 7.65 mm পিস্তল আর এখন পালসার বাইক জব্দ করে আরক্ষে যোগ শিক্ষা প্রচারৰ বাবে তিনিখন দেশ খোজকাঢ়ি ভ্রমণ এজন যুবকৰ কর্ণাটকৰ পৰা খোজকাঢ়ি অসম পালেহি কৃষ্ণ নায়ক নামৰ যুবকজন 2022 চনৰ 16 অক্টোবৰত কর্ণাটকৰ মাইসুৰৰ পৰা খোজকাঢ়ি যাত্রা কৰিছিল নেপাল ভূটানৰ পিছত বঙাইগাঁৱত উপস্থিত হয় যোগ প্রশিক্ষকজন ডিব্ৰুগড়ৰ অসম চিকিৎসা মহাবিদ্যালয়ত অৰাজকতা ছ'চিয়েল মিডিয়াত ভাইৰেল হোৱা এটা ভিডিঅ'ই চাঞ্চল্যৰ সৃষ্টি কৰিছে হস্পিটেলখনত মোবাইলৰ পোহৰত চিকিৎসা কৰাৰ দৃশ্য ভাইৰেল হৈছে ইমাৰজেঞ্চি ৱাৰ্ডত সংঘটিত হৈছে এই ঘটনা অসম চিকিৎসা মহাবিদ্যালয়ত বিদ্যুতৰ অভাৱৰ বাবে এই ঘটনা সংঘটিত হৈছে চিকিৎসকে মোবাইল লৈ চিকিৎসা কৰাৰ দৃশ্যক লৈ প্ৰতিক্ৰিয়া স্বাস্থ্য বিভাগৰ ফুটলগা অৱস্থাই এতিয়া উদঙাই দিছে বাস্তৱ ছবিখন সেই চিকিৎসালয়খনৰ কৰ্তৃপক্ষৰ গাফিলতিৰ প্ৰসংগ উত্থাপন হৈছে কেইবাটাও কার্যসূচীরে গুৱাহাটীত উপস্থিত উপরাষ্ট্রপতি ইফালে অনুষ্ঠানত উপস্থিত থকা অসমের শিক্ষা ব্যবস্থার প্রশংসা উপরাষ্ট্রপতির একদরে কটনের জি এস হয়ে থাকা সময়ের স্মৃতি রোমন্থন করলে মুখ্যমন্ত্রী মুখ্যমন্ত্রী হওয়ার পিছত প্রথমবার কটনত মুখ্যমন্ত্রী গড়চুক আরক্ষীর কটাহবাড়িত অভিযান আরক্ষীর অভিযানত উৎখাত জুয়া খেলার একটা ঘাটি জুয়া খেলি থাকা অবস্থাতে আরক্ষী গ্রেপ্তার করে 5টা জুয়ারীক লগতে ঝান্ডি মুন্দা খেলার সামগ্রী আর নগদ ধন জব্দ করে বাক্সা জিলা দিবস উপলক্ষে সোমবারে অনন্য রূপত দেখা গেল মুসলপুরের পরিবেশ জিলা প্রশাসনের উদ্যোগত অনুষ্ঠিত হওয়া জিলা দিবসত ভাগ ললে প্রশাসনের বিষয়াসকলে নলবাড়ী কামরূপ আর বরপেটা জেলার কিছু অংশ সামরিক গঠন করা হয়েছিল বাক্সা জিলা কালি সোনারীত রাজ্যিক মর্যাদার শেষকৃত্য সম্পন্ন হব প্রাক্তন শিক্ষামন্ত্রী শরৎ বরকটকীর উলুবাড়ী বাসগৃহ আর রাজীব ভবনত বর্ষান রাজনীতিবিদগুলিক শ্রদ্ধাঞ্জলি সোনারীলে নিয়া হল বরকটকীর নশ্বরে রাজীব ভবনত হঠাৎ আলোচনাপন্থী আলফানেতার সভাপতি অরবিন্দ রাজখোয়া কংগ্রেসত যোগদান করব নাকি অরবিন্দ রাজখোয়া ইয়াকে লো চর্চা অবশ্যই যোগদানের কথা নস্যাত করে আলোচনাপন্থী আলফানেতাজন মহারাষ্ট্রের বিদ জেলা সংরক্ষণের দাবিত বিধায়কর বাসগৃহলে শিলগুটি নিক্ষেপ বিধায়ক প্রকাশ সোলেঙ্কর ঘরত
শিলগুটি নিক্ষেপ করে একাংশ লোকে বিদ জেলার মালাথা সংরক্ষণের বিষয়টোক লৈ উত্তপ্ত হয়ে আছে পরিস্থিতি। সোনারীত হঠাৎ উপস্থিত নাগালেন্ডর মুখ্যমন্ত্রী নেফিয়রিও সোনারী চাহ বাগিচার স্বত্বাধিকারী সমুদ্র প্রসাদ বড়ুয়ার বাংলোত নাগালেন্ডর মুখ্যমন্ত্রী চাহ বাগিচার বাংলোতেই আহার গ্রহণ করে পুনের রওনা হন মুখ্যমন্ত্রী নেফিয়রিও। কাজিরঙা চেপেনা কুবুয়া প্রাথমিক বিদ্যালয়ত অঘটন, হঠাৎ অসুস্থ হয়ে পড়লে একাংশ কণ কণ ছাত্র ছাত্রী, পেটর বিষয়ের লগতে বমি হয় ছাত্র ছাত্রীসকলের, লগেলগে কহরা আদর্শ চিকিৎসালয়ত ভর্তি করা হয় ছাত্র ছাত্রীসকলক, আইরন টেবলেট খোৱাৰ পিছতেই অসুস্থ হয়ে পড়েছে। করিমগঞ্জত বাজারঘাটত চাঞ্চল্যকর ঘটনা, এজন ব্যক্তিয়ে আনজনক হত্যার চেষ্টা চলায় নিজেই আত্মঘাতী হয়। আলতাফ হুসেন নামের লোকজনে চোকা অস্ত্রে আক্রমণ করে আব্দুল রশিদ নামের লোকজনক, পরবর্তী সময়ত আলতাফ হুসেনে নিজেই আত্মহত্যা করে। কিশোরী ধর্ষণের অভিযোগত অভিযুক্ত দুই যুবকক গ্রেপ্তার বাইহাটা আরক্ষীর, অজয় ডেকা আর বিশাল তালুকদার নামের দুই অভিযুক্ত গ্রেপ্তার, এগারী কিশোরীক ধর্ষণ করেছিল দুই অভিযুক্ত, দুই যুবকক আদালতত হাজির করায় জেলায় প্রেরণ আরক্ষীর। পার্থজিৎ বড়ুয়ার পরিচালনায় নির্মিত কথাছবি নীলির কথারে ছবির ট্রেইলার আর পোস্টার মুক্তি, নীলির গণহত্যাক মূল বিষয় হিসাবে নির্মাণ করেছে ছবি। 1983 সনের 18 ফেব্রুয়ারীত নগাঁওর নীলিত সংঘটিত হয়েছিল করুণ ঘটনা, 8 ডিসেম্বরত মুক্তি লাভ করব ছবি। ডিফুত নবগঠিত উগ্রপন্থী সংগঠনের দুই নেতা গ্রেপ্তার, গ্রেপ্তার হয়েছে UKPFL উগ্রপন্থী সংগঠনের নেতা, গ্রেপ্তার সংগঠনটির সভাপতি হারলং বি ইংটি ওরফে এম কাথার, লগতে গ্রেপ্তার সংগঠনটির সম্পাদক সারমন হানসে ওরফে সেসং ইংজাই। গৃহরক্ষী পরিয়ালের বিভিন্ন দাবি সম্পর্কিত সংবাদমেল, গুয়াহাটী প্রেস ক্লাবত দিয়া সংবাদমেলত সরকারের সংস্থাপনের দাবি, কর্তব্যরত অবস্থাত মৃত্যু হওয়া গৃহরক্ষীসকলের পরিয়ালক সংস্থাপনের অনুরোধ, গৃহরক্ষীর 83টা পরিয়ালে দাবি জানালে সরকার। ধূপধরার গুলিয়ানপাড়াত পথ দুর্ঘটনাত নিহতর সংখ্যা 4 জনলৈ বৃদ্ধি, চিকিৎসালয়ত দুজনের মৃত্যু হওয়ার বিপরীতে গুয়াহাটীলৈ আনি থকা অবস্থাত এজনের মৃত্যু, আল্ট্রাবাস বলেরো আর স্কুটির মাজত সংঘটিত হয়েছিল সংঘর্ষ। একত্রিত বিরোধীক তীব্র কটাক্ষ বিটিয়া প্রধান প্রমোদ বড়োর, বিরোধী একত্রীকরণে ক্ষতি করব নয় বিজেপি মিত্রজোঁটক, বিপিএফক এনডিএত সামিল করলে ইউপিপিএলের আপত্তি নাই বলে তাৎপর্যপূর্ণ মন্তব্য প্রমোদ বড়োর। ভারতীয় বায়ুসেনা বাহিনীর অবসরপ্রাপ্ত এয়ার মার্শাল পি কে বরবরার মৃত্যু, এয়ার মার্শাল পি কে বরবরা ভারতীয় বায়ুসেনার প্রাক্তন ভাইস চিফ আছিল, 1970 চনের 13 জনত IAFত ফাইটার পাইলট হিসাবে নিযুক্তি লাভ করেছিল বরাই। দিল্লির প্রাক্তন উপ মুখ্যমন্ত্রী মনীষ সিসোদিয়ার জামিন অগ্রাহ্য, উচ্চতম ন্যায়ালয়ত জামিন আবেদন অগ্রাহ্য, সুরা কেলেঙ্কারির গোচর গ্রেপ্তার হয়েছিল মনীষ সিসোদিয়া, 26 ফেব্রুয়ারীত গ্রেপ্তার করেছিল CBI। সোমবারে হঠাৎ বহুলোকর মোবাইলত আহিল জরুরীকালীন মেসেজ, লগেলগে বহুলোকর মোবাইলত বাজি উঠে সাইরেন, কেন্দ্রীয় সরকারের দূর সংযোগ বিভাগ বিশেষ পরীক্ষা চলাই আছে, লগতে NDMAও সেল ব্রডকাস্টর পরীক্ষা করেছে জরুরীকালীন এলার্টর। রিলায়েন্স ফাউন্ডেশনের প্রতিস্থাপক তথা অধ্যক্ষ নীতা আম্বানীলৈ সন্মান, গ্লোবেল লিডারশিপ অ্যাওয়ার্ড ফর ফিলান্থ PM করেট সোশ্যাল রেসপন্সিবিলিটি বঁটা নীতা আম্বানীলৈ, আমেরিকা ইন্ডিয়া স্ট্র্যাটেজিক পার্টনারশিপ ফোরামে প্রদান করে বঁটা। রয়্যাল গ্লোবেল বিশ্ববিদ্যালয়ের তৃতীয় সমাবর্তন, সমাবর্তনত উপরাষ্ট্রপতি জগদীপ ধনখড়ের অংশগ্রহণ, সমাবর্তনত রাজ্যপাল মুখ্যমন্ত্রী শিক্ষামন্ত্রীও অংশ লয়। 24 দিনত ধরে দিলে ইসরায়েল আর হামাসর যুদ্ধ, গাজাস্ট্রিপত ইসরায়েলে তীব্রতর করেছে আক্রমণ, হামাসর ট্যাঙ্ক থাকা স্থান ধ্বংস করার লগতে গাজা উপকূল আর ইরেজ সীমান্ত কেবাজনো হামাস সন্ত্রাসবাদীর সঙ্গে সংঘর্ষ হয়েছে ইসরায়েলি সেনা। গাজাস্ট্রিপত উত্তর অংশত হামাসর ঘাটিসমূহক লক্ষ্য করে রকেট নিক্ষেপ ইসরায়েলি সেনার, ইসরায়েল আর হামাসর যুদ্ধত এই পর্যন্ত প্রায় 1400 ইসরায়েলি নাগরিকর মৃত্যু হওয়ার বিপরীতে গাজাত শিশু মহিলাসহ 8000 লোকের মৃত্যু হয়েছে। আর ইসরায়েলের প্রচণ্ড বোমা বর্ষণের ফলত বিঘ্নিত হওয়া ইন্টারনেট আর ফোন সংযোগ দিয়া হয়েছে পুনের, সোমবারে গাজাত বহুলোকক উদ্ধার করেছে ইসরায়েল সেনায়, দেশত রাষ্ট্রসংঘর উদ্ধারকারী দলে কাম করে আছে, গৃহহীনসকলের স্থাপন করা হয়েছে অস্থায়ী ক্যাম্প। আর এয়া আছিল আজির দ্রুত সংবাদ, নমস্কাৰ।